স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল গীতুমণি কুকিং এণ্ড ব্লগিঙলৈ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভালেই, মোৰো ভাল। আজি মই মচুৰ দাইলৰ চাটনি ৰেচিপি আপোনালোকৰ মাজত লাভ কৰাম, নিশ্চয় ভাল পাব আৰু নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব। বন্ধুসকল, আজি মই এটা 2 মিনিটতে তৈয়াৰ হোৱা মচুৰ দাইলৰ ধুনীয়া চাটনি আপোনালোকৰ মাজলৈ আগবঢ়াম। আশা কৰিছোঁ আপোনালোকে ভাল পাব। আহক বনাওঁ। প্ৰথমতে মই পটাখন ধুনীয়াকৈ ধুই লওঁ, ধুৱাই আছে, এনে আৰু অলপ ধুই লওঁ। এতিয়া ইয়াৰ জ্বলা, নহৰু আৰু এয়া মচুৰ দাইল, নিমখ সোৱাদ অনুযায়ী। আজিৰে মোৰ মচুৰ দাইলৰ চাটনিটো যিটো অতি সাধাৰণভাৱে বনালোঁ, আপোনালোকে বাৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু লগতে ভাল যদি পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। ঠিক আছে, তেতিয়াহ'লে অহাকালি লগ পাম। বাই বাই।